তো হয় গাইজ ওয়েলকাম ব্যাক টু দ্য আনাদার ভিডিও। সো বনিয়ে গ'ল মানে বহুতেই কমেণ্ট কৰি কৈছে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ ওপৰত এটা ভিডিঅ' বনাব লাগে। ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ যি BA BCom BSc 6 ছেমিষ্টাৰ অনলাইন এক্সামৰ যি চুপ আহিছে সেই চুপটোৰ বিষয়ে আলোচনা কৰিব লাগে। বহুতেই কমেণ্ট কৰি কৈ আছিলে। সো ফাইনেলি আজি এই ভিডিঅ'টো বনালোঁ যে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ যি অনলাইন মাধ্যমত এক্সাম হ'ব BA BCom BSc 6 ছেমিষ্টাৰৰ তাৰ বিষয়ে যি চুপ বা যি ষ্টেণ্ডাৰ্ড অপাৰেটিং প্ৰচিডিউৰ আছে সেইটো আমি আলোচনা কৰিম। হওক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। কিন্তু ভিডিঅ'টো আৰম্ভ কৰাৰ আগত যদি মিষ্টি আছকম ইউটিউব চেনেলত আপোনালোকে নতুন আহিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব আৰু এই ভিডিঅ'টো ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ আণ্ডাৰত পঢ়ি থকা ছাত্ৰ ছাত্ৰীসকলৰ লগত শ্বেয়াৰ কৰি দিব। তো বন্ধুসকল চাওক যে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ ফালৰ পৰা যিখন BA BCom BSc 6 ছেমিষ্টাৰৰ চুপ সেই চুপটো মই ওলাইছোঁ। ইয়াতে 16টা পইণ্ট দি আছে। মই এটা এটাকৈ আপোনালোকক কৈ দিম আৰু মই অবভিয়াছলি ইয়াতে ইংলিছত নকওঁ, অসমীয়াতে কৈ দিম যিহেতু ভিডিঅ'টো নহ'লে বহুত ডাঙৰ হ'ব। তো বন্ধুসকল ইয়াতে প্ৰথমটো পইণ্ট দিয়া আছে যে আপোনালোকৰ যি চিলেবাছ সেই চিলেবাছৰ ওপৰত অৰ্থাৎ আপোনালোকৰ চিলেবাছটো ফুল থাকিব আৰু কুৱেশ্যনসমূহ আপোনালোকে এনচাৰ কৰিব লাগিব 50 মাৰ্কৰ। আৰু যদি আপোনালোকৰ কোনোবাই 50 মাৰ্কতকৈ অলপ বেছি এনচাৰ কৰে চ' আপোনালোকৰ প্ৰথমৰ পৰা 50 মাৰ্কলৈকে যিমান কুৱেশ্যন আছে সেইকেইটা আপোনালোকৰ কাউণ্ট হ'ব। চ' আশা কৰোঁ আপোনালোকে এই ফাৰ্ষ্ট পইণ্টটো বুজি পালে। আৰু 2 নম্বৰ পইণ্টত কৈছে যে আপোনালোকৰ যি হয় ছাবজেক্ট হয় সেই ছাবজেক্টৰ যদি মাৰ্ক আপোনালোকৰ 80 বা 100 হয় তেতিয়াহ'লে আপোনালোকৰ 2 আৱাৰ্ছ দিয়া হ'ব এক্সামৰ কাৰণে, অৰ্থাৎ 2 ঘণ্টা টাইম পাব। আৰু যদি আপোনালোকৰ আগত আছিলে যে ফুল মাৰ্ক 60 চ' তাৰ পৰা 30 মাৰ্ক লিখিব লাগে চ' তেনে ক্ষেত্ৰত আপোনালোকে 1.5 আৱাৰ পাব, অৰ্থাৎ 1.5 ঘণ্টা সময় পাব আপোনালোকে লিখিবৰ কাৰণে। চ' তাৰপিছত 3 নম্বৰ পইণ্টটো দিয়া আছে যে যিসমূহ ছাত্ৰ ছাত্ৰীয়ে BA BCom BSc 6 ছেমিষ্টাৰত পঢ়ি আছে সেইসমূহ ছাত্ৰ ছাত্ৰীয়ে যদি অনলাইন মাধ্যমত এক্সামসমূহ দিব চ' তাৰ কাৰণে আপোনালোকে এটা ৰেজিষ্টাৰ কৰিব লাগে। আৰু ৰেজিষ্টাৰটো ক'ত কৰিব? ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ যিখন অফিচিয়েল ৱেবছাইট চ' তাতে গ'লে আপোনালোকে এই ৰেজিষ্টাৰটো কৰিব পাৰিব। আৰু ৰেজিষ্টাৰটো আপোনালোকে 28 তাৰিখ 9 মাহ 2020লৈকে কৰিব পাৰিব। তো বন্ধুসকল যদি আপোনালোকে এতিয়ালৈকে ৰেজিষ্টাৰ কৰা নাই, অৰ্থাৎ আপোনালোকে অনলাইন মাধ্যমত এক্সাম দিব না অফলাইন মাধ্যমত এক্সাম দিব, সেইটো যদি এতিয়ালৈকে ৰেজিষ্টাৰ কৰা নাই আপোনালোকে এতিয়াই কৰি লওক। 28 তাৰিখ লাষ্ট ডেট আছে আপোনালোকৰ হাতত ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ ষ্টুডেণ্টৰ কাৰণে। চ' সেইটো আপোনালোকে কৰি ল'ব। আৰু যদি আপোনালোকে সেইটো বিষয়ে নাজানে যে কেনেকৈ কৰিব লাগে চ' মোৰ তাতো কেণ্ডিডেট নাই, যদি কোনোবা ইচ্ছুক কেণ্ডিডেট আছে মই কৰি কেনে ভিডিঅ' বনাই দিব পাৰিম, মোক কণ্টেক্ট কৰিলে হ'ল। চ' তাৰপিছত 4 নম্বৰ পইণ্টত কোৱা আছে যদি আপোনালোকে অনলাইন মাধ্যমত এক্সাম দিয়ে চ' অনলাইন মাধ্যমত এক্সাম দিয়াৰ কাৰণে যি ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে যে মই অনলাইন এক্সাম দিম চ' সেইটো যি লাষ্ট ডেট সেইটো আপোনালোকৰ 30 তাৰিখ হয়। চ' 30 তাৰিখ আপোনালোকে লাষ্ট ডেট, এইটো 30 তাৰিখ পাৰ হ'লে আপোনালোকে এপ্লাই কৰিব নোৱাৰে যে মই অনলাইন বা অফলাইন এক্সাম দিম। তো তাৰপিছত 5 নম্বৰ পইণ্টত কৈছে যদি আপোনালোকে অনলাইন মাধ্যমত ৰেজিষ্টাৰ কৰে যে অনলাইন এক্সাম দিম চ' তাৰপিছত আপোনালোকৰ অৰ্থাৎ যিখন নম্বৰ তাতে ইউজ কৰিব ৰেজিষ্টাৰ মোবাইলটো হ'ব চ' সেই মোবাইলত আপোনালোকৰ লগইন ID আৰু পাছৱৰ্ড দিয়া হ'ব। চ' সেইটো আপোনালোকে যদি অনলাইন ৰেজিষ্টাৰ কৰে সেইটো আপোনালোকে তেতিয়াই গম পাব। চ' তাৰপিছত 6 নম্বৰ পইণ্টত উল্লেখ কৰিছে যে যিসমূহ ছাত্ৰ ছাত্ৰী অনলাইন মাধ্যমত এক্সাম দিব চ' অনলাইন মাধ্যমত এক্সাম দিয়াৰ ক্ষেত্ৰত আপোনাৰ যি কুৱেশ্যন সেই কুৱেশ্যনটো এটা নিৰ্দিষ্ট টাইমৰ ভিতৰত আপোনালোকৰ কুৱেশ্যনসমূহ দিয়া হ'ব আৰু সেই নিৰ্দিষ্ট টাইমত আপোনালোকে কুৱেশ্যনটো চাব লাগিব বা ডাউনলোড কৰি লিখিব লাগিব। তাৰপিছত 7 নম্বৰ পইণ্টত কোৱা আছে যে আপোনালোকে অনলাইন এক্সাম দিয়াৰ ক্ষেত্ৰত যি এনচাৰসমূহ সেই এনচাৰসমূহ A4 সাইজ পেপাৰত লিখিব লাগিব। আৰু সেই পেপাৰখনত আপোনালোকে কি লিখিব দিছে এক্সামিনেশ্যন ৰোল নম্বৰ, ৰেজিষ্ট্ৰেশ্যন নম্বৰ, নেম অফ দ্য ছাবজেক্ট, মেজৰ জেনেৰেল, তাৰপিছত কোৰ্ছ কোড এজ পাৰ দ্য কুৱেশ্যন পেপাৰ, ডেট, সেল্ফ ছিগনেচাৰ। চ' এইসমূহ লিখিব লাগিব। আৰু ইয়াতে তলত উল্লেখ কৰিছে ইয়াতে যে 6টা আপোনালোকৰ দিয়া আছে এক্সামিনেশ্যন ৰোল নম্বৰ, ৰেজিষ্ট্ৰেশ্যন নম্বৰ, নেম অফ দ্য ছাবজেক্ট, এইসমূহ আপোনালোকে গোটেইকেইখন পেজতে লিখিব লাগিব। আৰু তাৰপিছত ইয়াতে কোৱা হৈছে যে আপোনালোকে পেজ নম্বৰটো দিব লাগিব, প্ৰত্যেকটো পেজতে আপোনালোকে পেজ নম্বৰ ৱাইজ দিব লাগিব। আৰু তাৰ লগতে এইটো কথা উল্লেখ কৰিছে যদি আপোনালোকে এই এনচাৰসমূহ লিখাৰ পিছত যি ফটো মাৰিব সেই ফটো মাৰাৰ ক্ষেত্ৰত যদি ব্লাৰ হয় বা ইলিজিবল হয় দেখিব নোৱাৰে চ' তেনে ক্ষেত্ৰত আপোনালোকে নিজে দায়িত্ব বহন, অৰ্থাৎ সেইটো একচেপ্ট কৰা নহ'ব ইউনিভাৰ্চিটিৰ ফালৰ পৰা। চ' আপোনালোকে ভালকৈ ভাল কেমেৰাৰে ফটোসমূহ মাৰিব। চ' তাৰপিছত 8 নম্বৰ পইণ্টত কোৱা হৈছে যদি আপুনি অনলাইন মাধ্যমত এক্সাম দিয়ে তেতিয়াহ'লে আপোনালোকে এনচাৰসমূহ ক'লা কলমেৰে লিখিব লাগিব। আপোনালোকে বেলেগ কলম লিখিব নোৱাৰে, ক'লা কলমেৰে লিখিব, অৰ্থাৎ ক'লা চিয়াহী থকা যি কলম আছে সেই চিয়াহীৰে আপোনালোকে লিখিব লাগিব। আকৌ ইয়াতে কোৱা হৈছে 9 নম্বৰ পইণ্টটোত যে আপোনালোকে যি এনচাৰ আছে সেই এনচাৰটো যদি স্কেন কৰে বা ফটো মাৰে সেইটো আপোনালোকে ভালকৈ ক্লিয়াৰলি মোবাইলেৰে ফটোটো মাৰি ল'ব।
সো তাৰপিছত 10 নম্বৰ পইণ্টত কোৱা আছে যে আপোনালোকে এনসাৰসমূহ লিখিলে A4 সাইজ পেপাৰত এনসাৰসমূহ লিখাৰ পিছত ফটো মাৰিব ফটো মাৰি আপোনালোকে PDF বনাব লাগিব আৰু PDF বনোৱাৰ পিছত আপোনালোকে 30 মিনিট সময় পাব এক্সাম শেষ হোৱাৰ পিছত আপোনালোকে 30 মিনিট সময় পাব আপোনালোকৰ যি PDF সেই PDFটো আপলোড কৰাৰ ক্ষেত্ৰত অৰ্থাৎ PDFটো আপলোড কৰাৰ কাৰণে আপোনালোকে 30 মিনিট সময় পাব আৰু 30 মিনিট পাৰ হ'লে কিন্তু আপোনালোকে এটো আপলোড কৰিব নোৱাৰে তাৰপিছত 11 নম্বৰ পইণ্টত কোৱা আছে যেতিয়া আপোনালোকে এই PDFখন আপলোড কৰি শেষ কৰিব তেতিয়া আপোনালোকৰ মোবাইলত এটা সাকসেসফুলি আপলোডেড বুলি মেছেজ ডিসপ্লে হ'ব অৰ্থাৎ আপোনালোকৰ মোবাইলত সাকসেসফুলি আপলোড বুলি লিখা থাকিব সো তাৰপিছত আপোনালোকৰ 12 নম্বৰ পইণ্টত কোৱা আছে আপোনালোকে যদি এনসাৰসমূহ লিখিব আৰু লিখাৰ পিছত যি PDF বনাব সেই PDF বনোৱাৰ ক্ষেত্ৰত আপোনালোকৰ PDFৰ যি নাম সেই নামটো আপোনালোকে চেঞ্জ কৰিব লাগিব অৰ্থাৎ ৰিনেম কৰিব লাগিব আৰু ৰিনেম কৰাৰ ক্ষেত্ৰত আপোনালোকে এতে চাওক যে ৰোল নম্বৰ দিব দিছে তাৰপিছত দিব দিছে নেম অফ দা সাবজেক্ট মানে মেজৰ নে জেনাৰেল হেতু আৰু কোৰ্স কোড সো এই তিনটা বস্তু আপোনালোকে হেই ৰিনাম কৰিব লাগিব PDFত সো PDFৰ ৰিনাম কেনেকৈ কৰে তাৰ কাৰণে মই ভিডিও এক্সট্ৰাকে বনাই দিম আৰু এতে এক্সাম্পল হিচাপে এতে দিয়া আছে আপোনালোকে বুজি পাব পাৰে সো তাৰ পিছত এতে 13 নম্বৰ পইণ্টত কোৱা আছে যে আপোনালোকে যদি অনলাইন মাধ্যমত এক্সাম দিয়ে সো অনলাইন মাধ্যমত এক্সাম দিয়াৰ ক্ষেত্ৰত যি ইন্টাৰনেটৰ হেৰি প্ৰবলেম বা আৰু বেলেগ প্ৰবলেম মানে অনলাইন মাধ্যমত দিলে বহুতো প্ৰবলেম হ'ব পাৰে তো হেমো প্ৰবলেমৰ কাৰণে ডিব্ৰুগড় ইউনিভাৰ্সিটিয়ে কোনো দায়িত্ব নলয় আপুনি নিজে হেইটো দায়িত্ব ল'ব লাগিব বা ৰেসপন্সিবল হ'ব লাগিব সো তাৰ পিছত 14 নম্বৰ পইণ্টত কোৱা আছে যদি আপোনালোকে অনলাইন মাধ্যমত মানে এক্সাম দিয়াৰ ক্ষেত্ৰত যদি PDFটো আপলোড কৰিব নোৱাৰে সো তেনে ক্ষেত্ৰত আপোনালোকে ডিব্ৰুগড় ইউনিভাৰ্সিটিৰ আন্ডাৰত যিকোনো কলেজত আপোনালোকে হেতু জমা দিব পাৰিব আৰু হেতু জমা দিয়াৰ মানে টাইমটো হল 30 মিনিট এটো কিয় বা ইমান কম দিলে গুৱাহাটী ইউনিভাৰ্সিটিৰ ক্ষেত্ৰত কিন্তু 1 ঘণ্টা দিয়া আছে এটো ডিব্ৰুগড়ৰ কাৰণে 30 মিনিট সময় দিয়া আছে সো আপোনালোকে বহুত কেয়াৰফুলি হেতু বস্তু কৰিব আৰু এই এনসাৰ স্ক্ৰিপ্টসমূহ আপোনালোকে এখন ইনবক্স অৰ্থাৎ এখন বাকচত সময় আপোনালোকে ডিব্ৰুগড় ইউনিভাৰ্সিটিৰ আন্ডাৰত যিকোনো কলেজত জমা দিব পাৰিব আৰু সেই জমা দিয়াৰ ক্ষেত্ৰত আপোনালোকে 30 মিনিট সময় পাব 30 মিনিটৰ ভিতৰত কিন্তু জমা দিব লাগিব আৰু সেই জমা দিয়াৰ ক্ষেত্ৰত আৰু এটা বস্তু কৈছে আপোনালোকে কি লিখিব লাগিব এই ইনবক্সৰ ওপৰত এতে প্ৰথমে দিয়া আছে এক্সামিনেশন ৰোল নম্বৰ তাৰ পিছত ৰেজিষ্ট্ৰেচন নম্বৰ নেম অফ দা সাবজেক্ট আৰু মেজৰ নে জেনাৰেল তাৰ পিছত কোৰ্স কোড এজ পাৰ দা কোৱেশ্চন পেপাৰ তাৰ পিছত নেম অফ দা এক্সামিনেশন সেন্টাৰ তাৰ পিছত আপোনালোকৰ ডেট তাৰ পিছত সেলফ সিগনেচাৰ সো এইখিনি বস্তু আপোনালোকৰ যি ইনভলভ থাকিব অৰ্থাৎ যদি আপোনালোকে অনলাইন মাধ্যমত সাবমিট কৰিব নোৱাৰে সো হেতু ক্ষেত্ৰত আপোনালোকে এইখিনি বস্তু ইনভলভৰ ওপৰত লিখি দিব লাগিব সো তাৰ পিছত 15 নম্বৰ পইণ্টত কৈছে যদি আপোনালোকে অনলাইন মাধ্যমত এক্সাম দিয়াৰ ক্ষেত্ৰত যদি কিবা প্ৰবলেম হয় বা কিবা ইস্যু হৈ আছে সো তেনে ক্ষেত্ৰত আপোনালোকে অফিস ইনচাৰ্জক আপোনালোকে কথাটো জনাব পাৰিব বা কমপ্লেইন কৰিব পাৰিব হেতু আপোনালোকক হেল্প কৰিব তাৰপিছত এটা লাষ্ট পইণ্টটো দিয়া আছে 16 নম্বৰ পইণ্ট সো এতে উল্লেখ কৰিছে যদি আপোনালোকে সিলেক্ট কৰিছে যে অনলাইন এক্সাম দিম বা অফলাইন এক্সাম দিম সো হেতু আপোনালোকে চেঞ্জ কৰিব নোৱাৰে যে আগত মই সিলেক্ট কৰিছিলো অনলাইন এতিয়া মই অফলাইন এক্সাম দিম সো হেতু আপুনি আকৌ চেঞ্জ কৰিব নোৱাৰে আপুনি যেটো একবাৰ মানে সিলেক্ট কৰিব হেতু আপোনালোকে থাকি যাব হেতু আৰু চেঞ্জ কৰিব নোৱাৰে ডিব্ৰুগড় ইউনিভাৰ্সিটি আন্ডাৰত যিসমূহ ছাত্ৰ ছাত্ৰীয়ে কমেন্ট কৰি কৈ আছিল হেমু কমেন্টৰ ৰিপ্লাই আপোনালোকে নিশ্চয় পালে আৰু যদি ভিডিওটো ভাল লাগিছে লাইক এণ্ড শ্বেয়াৰ কৰিব আৰু মিষ্টাৰ সকম ইউটিউব চেনেলত নতুন আহিলে সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তো আজিলৈকে মানে বাই জয় অসম